আমি আপোনালোকে সকলোৱে জানেই যে ইতিমধ্যে পেপাৰে পত্ৰৰে সকলোতে ই মিডিয়াত আমাৰ ইতিমধ্যে প্ৰচাৰ হৈ গৈছে যে লাচিত বৰফুকনৰ জন্মস্থান এই হুকতিয়ালিৰ হুকতিবাৰীতে। এই কথাটো প্ৰতিপন্ন হৈছে যোৱা 19 তাৰিখে শিৱসাগৰ জিলা প্ৰশাসন, শিৱসাগৰ জিলা শিক্ষা বিষয়া কাৰ্যালয় আৰু আমাৰ বীৰ লাচিত বৰফুকন মহাবিদ্যালয়ৰ উদ্যোগত যি আলোচনা চক্ৰ হৈছিল, সেই আলোচনা চক্ৰত বিভিন্নজন বুৰঞ্জীবিদে তেওঁলোকে চিহ্নিত কৰিছিলে যে হুকতিয়ালিতে আচলতে লাচিত বৰফুকনৰ জন্ম হৈছিল আৰু এই হুকতি বা মমাইতামলী বৰবৰুৱাৰ সপ্তম সন্তান আছিল লাচিত বৰফুকন। তেতিয়া আমি আগতীয়াকৈ আমি ইয়াত পাইলট যেতিয়া ভিজিট কৰিছিলোঁ, ভিজিট কৰোঁতে আমি ইয়াত ক্ষেত্ৰত আটাইতকৈ আমি সৰহখিনি হেৰি দিব লাগিব, শ্বেয়াৰ দিব লাগিব আমাৰ জিলাখনৰ শিক্ষা বিষয়া মাননীয় শ্ৰীযুত কলমনজ্যোতি গগৈ ডাঙৰীয়াক। তেখেত আৰু আমি লগ লাগি গোটেই এই জেগাডোখৰ আমি তাত আগতেই আমি পৰিদৰ্শন কৰিছিলোঁ, বুৰঞ্জী খুচৰি চাইছিলোঁ। চোৱাৰ পাছত আমি যেতিয়া এই কথাটো প্ৰতীয়মান গ'লোঁ, ইয়াৰ লগতে শিৱসাগৰ জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া অশ্বিনী কুমাৰ দলে ডাঙৰীয়াৰ লগত আমি গোটেই জেগাডোখৰ চালোঁ আৰু চোৱাৰ পাছত এইটো এটা সম্পূৰ্ণ স্পষ্ট এটা ধাৰণা আমি ওচৰৰ মানুহৰ লগত কথা পাতি পালোঁ যে ইয়াতে লাচিত বৰফুকনৰ জন্ম হৈছিল। তেতিয়া এই যিটো ৰাস্তা হুকতিয়ালি, এই হুকতিয়ালিটোৰ প্ৰায় 1000 মিটাৰমান এই অগাধ হাবি আছিলে, ইয়াৰ ভিতৰলৈ আহিব পৰা নাছিলে। তেতিয়া আমি ভিতৰ লুংলুঙীয়া বাটেৰেদি আহি এই ৰাস্তাটো যেতিয়া আমি ঠিক কৰিলোঁ আৰু অশ্বিনী কুমাৰ দলে ডাঙৰীয়াই গোটেই চাৰিওফালৰ তেখেতৰ যি তথ্য, সেই তথ্য আৰু তেখেতৰ বিষয়াসকলক মাতি এই জেগাডোখৰ উলিয়াবৰ কাৰণে তেখেতে চেষ্টা কৰিলে আৰু একেৰাতিৰ ভিতৰতে, আজিকালি আধুনিক যুগ গতিকে তেখেতে জে চি বি লগাই গোটেই ৰাস্তাটো দিশৰলৈকে উলিয়াই দিলে আৰু গোটেই প্ৰশাসনে ইয়াত ইতিমধ্যে গোটেই প্ৰশাসনিক বিষয়াসকল আহি এই জেগা পৰিদৰ্শন কৰিছে আৰু ইতিমধ্যে ইয়াতে যে লাচিত বৰফুকনৰ জন্ম হৈছিল এইটো প্ৰতিষ্ঠা হৈছে। আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ যে তেখেতে আজি 400 বছৰৰ পাছত লাচিত বৰফুকনক যিদৰে ৰাষ্ট্ৰীয় প্ৰেক্ষাপীঠত তেখেতে উপস্থাপন কৰিছে, এইটো তেখেত আমাৰ অসমৰ বাবে, উত্তৰ পূৰ্বাঞ্চলৰ বাবে তেখেত ধন্যবাদৰ পাত্ৰ। আমি তেখেতক অনুৰোধ কৰিছোঁ যাতে তেখেতে আহক, আমাৰ এই অঞ্চলটো পৰিদৰ্শন কৰি বুৰঞ্জীৰ যি সমল, সেই সমলসমূহ, তথ্যসমূহ লৈ তেখেতে আমাক ইয়াতে যে লাচিত বৰফুকনৰ এখন লাচিত বৰফুকন ক্ষেত্ৰ যাতে হয় তাৰ কাৰণে আমি তেখেতক আমি অনুৰোধ জনাইছোঁ। আপোনালোকে জানে যে লাচিত বৰফুকনৰ প্ৰথমখন যুদ্ধ শৰাইঘাটৰ যুদ্ধৰ আগতেই দিশমুখত লাচিতে মোগলৰ লগত যুদ্ধ কৰিছিল দিশমুখত। এইটো আমাৰ বুৰঞ্জীয়ে কয়, আমাৰ সূৰ্যকুমাৰ ভূঞাৰ যিখন লাচিত বৰফুকন যিখন কিতাপ, সেই কিতাপখনত ইতিমধ্যে তেখেতে লিখি থৈ গৈছে যে মিৰিজুমলাৰ অসম আক্ৰমণৰ সময়ত 1662 খ্ৰীষ্টাব্দত লাচিত বৰফুকনে দিশমুখত মোগলৰ বিৰুদ্ধে যুদ্ধ কৰিছিল। গতিকে যিহেতু লাচিত বৰফুকন দিশমুখত যুদ্ধ কৰিবলৈ এই গড়গাঁৱৰ পৰা গৈছিল, গতিকে আমি একেবাৰে প্ৰতীয়মান গৈছোঁ যে এই দিশৌখনৰ কিনাৰতে দেখিছে এইখন নাওহলীয়া গাঁও, মানে ইয়াতেই নাওবিলাক বন্ধা হৈছিল। গতিকে তেওঁ নিজৰ ঘৰৰ পৰাই সেই যুদ্ধলৈ যে যাত্ৰা কৰিছিল সেই কথাটো একেবাৰে স্পষ্ট। আপোনালোকে যদি চাই তেতিয়াহ'লে দেখিব নদীৰ কিনাৰত এতিয়াও নদীৰ সিপাৰে সেইবিলাক খুটা আছে, এতিয়াও হলক কাঠৰ খুটা, এতিয়াও সৰু সৰু খুটাবিলাক আছে, হয়তো সেইবিলাক এই নাও বন্ধা আহোম যুগত নাও বন্ধা খুটা আছিল আৰু আমিও সৰুতে দেখিছিলোঁ। গতিকে এতিয়া আৰু ইয়াত কোৱা আৰু দিমত নাই যে লাচিত বৰফুকনে ইয়াত জন্ম হোৱা নাছিল, ইয়াত লাচিত বৰফুকনৰ জন্ম হৈছিল। খালি ইয়াক আমি এতিয়া লাচিত বৰফুকনৰ যেনেকৈ শৰাইঘাটৰ যি অঞ্চল আছে, যেনেকৈ আমাৰ হুলুঙাপাৰাৰ তেওঁ যিটো মৈদাম আছে, ঠিক তেনেকৈ আমাৰ যাতে এই লাচিত বৰফুকন জন্ম জেগাডোখৰো যাতে এটা আটক ধুনীয়া জেগা হিচাপে গঢ়ি তোলে তাৰ কাৰণে আমি সকলো পক্ষকে অনুৰোধ জনাইছোঁ। আমি কাৰ্যসূচী লৈছিলোঁ ইয়াতে আমাৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা আৰু লাচিত বৰফুকন জন্মস্থান সংৰক্ষণ সমিতিৰ লগ হৈ আমি ইয়াতে প্ৰথমতে আমি এটা বলুকাৰ প্ৰতিমূৰ্তি বনাইছিলোঁ জিলা প্ৰশাসনৰ তৰফৰ পৰা। অশ্বিনী কুমাৰ দলে ছাৰে এইটো নেতৃত্ব দিছিল আৰু এই নেতৃত্বৰ ফলতেই আজি ইয়াত এটা জাক জমকতাৰে আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিবলৈ সক্ষম হৈছোঁ। পুৱাৰ বেলা বলুকাৰ লাচিতৰ প্ৰতিমূৰ্তিত ইতিমধ্যে উন্মোচন কৰা হৈছে। আমাৰ জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়াই ইতিমধ্যে উন্মোচন কৰিছে। ইয়াৰ পাছত এতিয়া আমাৰ এই সভা চলি আছে। এই সভাত আমাৰ বিশেষকৈ গড়গাঁও মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ তথা বিশিষ্ট বুৰঞ্জীবিদ পুণ্যধৰ গগৈ, অসম কবি সন্মিলনৰ সভাপতি, প্ৰাক্তন সভাপতি প্ৰেম গগৈক আমি নিমন্ত্ৰণ জনাইছিলোঁ আৰু শিৱসাগৰ সাহিত্য সভাৰ জিলা সভাপতি যুগ গগৈক আমি নিমন্ত্ৰণ জনাইছিলোঁ। তেখেতলোকে আহি তেখেতলোকৰ বক্তব্য ৰাখিছে, আমি এইবিলাক চব লিখি গৈছোঁ আৰু ইয়াৰ লগতে আমাৰ অসমৰ আটাইতকৈ যিজন কৰ্মশ্ৰী অতিৰিক্ত উপায়ুক্ত মাননীয় শ্ৰীযুত বিতুপন নেওক ছাৰ আহি এই সভাত উপস্থিত আছে। তেখেতৰ যি বক্তব্য, সেই বক্তব্য ৰাখিব। আমি ভাবিছোঁ যে এইটো আজিৰ দিনটোৰ কাৰণে খুব এটা গৌৰৱৰ কথা যে লাচিত বৰফুকনৰ জন্মস্থলত আমি এই অনুষ্ঠান পাতিছোঁ। আমাৰ দুপৰীয়ালৈ দিহা সম্ৰাট কমলা গগৈৰ দ্বাৰা নাম পৰিৱেশন আছে। গতিকে আমি সমূহ অসমবাসী ৰাইজক এই লাচিত বৰফুকনৰ জন্মস্থলীলৈ আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ।
স্কডেমি অ্যান অনলাইন লার্নিং অ্যাপ এটা পড়া হব সহজ নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জিডাব্লি এপিএসসি আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত এতিয়া পঢ়া হব সহজ